নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ষ্টেট প্ৰজেক্ট মেনেজমেণ্ট ইউনিট পোষণ অভিযান ইয়াত ওলোৱা কেইটামান মেনেজাৰৰ পোষ্ট সম্পৰ্কত আলোচনা কৰিবলৈ লৈছোঁ। এতিয়া আপোনালোকে সম্পূৰ্ণ নটিফিকেশ্যনখন ইয়াত চাই ল'ব পাৰে। এয়া চাওক, নটিফিকেশ্যন দিয়া হৈছে 31 মে'ত নটিফিকেশ্যন ঘোষণা কৰা হৈছে আৰু অফিচিয়েলি যেহেতু ইয়াত কোৱা হৈছে যে 20/6/22 তাৰিখ হ'ল এই পোষ্টবিলাকৰ বাবে আবেদন কৰাৰ শেষ সময়। নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ষ্টেট প্ৰজেক্ট মেনেজমেণ্ট ইউনিট পোষণ অভিযান। এই অভিযানত ওলোৱা কেইটামান চাকৰিৰ সন্দৰ্ভত, বিশেষকৈ মেনেজাৰৰ কেইবাটাও পোষ্ট ইয়াত খালী হৈছে। এইখন অফিচিয়েল নটিফিকেশ্যনখন, আপোনালোকে সম্পূৰ্ণ নটিফিকেশ্যনখন পঢ়িলে নিশ্চয় সকলোখিনি কথা গম পাব। এতিয়া চাওক, ইয়াত ওলোৱা পোষ্টসমূহ কি কি। পোষ্টসমূহ হ'ল নেম অফ ডিষ্ট্ৰিক্ট শিৱসাগৰ ডিষ্ট্ৰিক্টত ওলাইছে নেম অফ পোষ্ট ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰ। ফিক্স মান্থলি ৰেমুনাৰেশ্যন থাকিব 30,000 টকা। এজ লিমিট 21 আৰু 38, অৰ্থাৎ আপোনালোক 21 বছৰৰ পৰা 38 বছৰৰ ভিতৰত হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। নেক্সট আহিলে ভেকেণ্ট পোষ্ট 1। নেক্সট চাওক, বৰপেটা, কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলং এই গোটেইকেইখন ডিষ্ট্ৰিক্টতে এটাকৈ পোষ্ট খালী হৈছে ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰ। আৰু প্ৰতিটো পোষ্টতে ফিক্স চেলাৰী থাকিব। চেলাৰী ঠিক নহয়, ৰেমুনাৰেশ্যন 30,000 টকা আৰু এজ লিমিট হ'ল একে 21ৰ পৰা 38। আৰু প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে এটাকৈ পোষ্ট খালী আছে। এতিয়া আপোনালোকে এই আবেদনখন কৰিব লাগিব 20 তাৰিখৰ ভিতৰত, অৰ্থাৎ জুনৰ 20 তাৰিখ হ'ল লাষ্ট ডেট। এতিয়া আপোনালোকে চাওক, প্লেচ ফৰ ছাবমিশ্যন অফ ফৰ্ম ক'ত ছাবমিশ্যন কৰিব? অফিচ অফ দ্য ডিষ্ট্ৰিক্ট ছ'চিয়েল ৱেলফেয়াৰ অফিচাৰ কনচাৰ্ণ, অৰ্থাৎ আপোনালোকে ৱেলফেয়াৰ অফিচত, ডিষ্ট্ৰিক্ট ৱেলফেয়াৰ অফিচত কি কৰিব লাগিব? আপোনালোকে ফৰ্মখন ছাবমিট কৰিব লাগিব। ছাবমিট মানে অফলাইন হ'ব। নেক্সট আহিলে নলবাৰী ডিষ্ট্ৰিক্টত আছে ডিষ্ট্ৰিক্ট প্ৰজেক্ট এছিষ্টেণ্টৰ পোষ্ট। ইয়াত 18,000 টকা হ'ল ৰেমুনাৰেশ্যন আৰু বয়স হ'ল 21ৰ পৰা 38 বছৰ। এতিয়া ইয়াত আপোনালোকে ফৰ্মখন জমা ক'ত দিব লাগিব? চাওক, অফিচ অফ দ্য ডিষ্ট্ৰিক্ট ছ'চিয়েল ৱেলফেয়াৰ অফিচাৰ বা ৱেলফেয়াৰ অফিচাৰৰ ওচৰত আপোনালোকে দিব লাগিব। নেক্সট আপোনালোকৰ চাওক, যিখিনি কোৱালিফিকেশ্যন কি কি লাগিব আপোনালোকে চাওক। ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰৰ কাৰণে কোৱালিফিকেশ্যন, এছেঞ্চিয়েল কোৱালিফিকেশ্যন এণ্ড এক্সপিৰিয়েঞ্চ, গ্ৰেজুৱেট উইথ ডিপ্ল'মা ইন কম্পিউটাৰ ছায়েন্স অৰ IT। নেক্সট আহিলে এটলিষ্ট 2 years এক্সপিৰিয়েঞ্চ ইন এপ্লিকেণ্ট মেইনটেনেন্স এণ্ড ছাপোৰ্ট। তাৰপিছতে নেক্সট আপোনালোকে চাওক, ডিজায়াবল 4 years এক্সপিৰিয়েঞ্চ ইন এপ্লিকেণ্ট মেইনটেনেন্স এণ্ড ছাপোৰ্ট। ইয়াত বিভিন্ন ধৰণৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চৰ কথা কৈছে, এইখিনি আপোনালোকে চাই ল'ব। নেক্সট আহিল ডিষ্ট্ৰিক্ট প্ৰজেক্ট এছিষ্টেণ্টৰ বাবেও আপোনালোকৰ এছেঞ্চিয়েল কোৱালিফিকেশ্যন চাওক, গ্ৰেজুৱেট ডিগ্ৰী বা পষ্ট গ্ৰেজুৱেট হ'ব লাগিব, ডিপ্ল'মা ইন মেনেজমেণ্ট ছ'চিয়েল ছায়েন্স বা নিউট্ৰিশ্যন, এইকেইটাত আপোনালোকৰ ডিগ্ৰী থাকিব লাগিব যিকোনো এটাত। আৰু মিনিমাম 2 years আপোনালোকৰ ৱৰ্কছ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। নেক্সট 3 years এক্সপিৰিয়েঞ্চ অফ ৱৰ্কিং ইন ছ'চিয়েল প্ৰগ্ৰেম, যিকোনো ছ'চিয়েল প্ৰগ্ৰেমত কাম কৰাৰ 3 বছৰ অভিজ্ঞতা থাকিব লাগিব। গতিকে এইখিনি কোৱালিফিকেশ্যন যদি আপোনালোকৰ আছে, আপোনালোকে চাই ল'ব। নটিচখনত আৰু কিছু কথা আছে, যদি আছে তেতিয়াহ'লে আপোনালোকে এই পোষ্টবোৰৰ বাবে এপ্লাই কৰিব পাৰে। এতিয়া এপ্লিকেশ্যন মে বি ছাবমিটেড ইন ফ'ল'য়িং ফৰ্মেটটো আপোনালোকে চাই লওক। এপ্লিকেশ্যন ফৰ্মেট এইটো হয়, আপোনালোকে ইয়াৰ পৰা উলিয়াই ল'ব পাৰিব। লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, এইটো আপোনালোকে চাওক। এইটো ফৰ্মেটতে আপোনালোকে এপ্লাই কৰিব লাগিব, ঠিক আছে। গতিকে যিসকলে এই পোষ্টবোৰৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে তেখেতসকলে অতি সোনকালে এপ্লাই কৰক, যিহেতু 20 জুনত আছে লাষ্ট ডেট। গতিকে তাৰ আগতে আপোনালোকে এপ্লাই কৰিব লাগিব। আজিলৈ ইমানেই, ধন্যবাদ।